Namaskar. Our mathematics or ongoing lecture series on real number system or lecture number 2 লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। ইতিমধ্যে আমি যোৱাটো ক্লাছত এনালাইসিসৰ কেইবাটাও টপিক কমপ্লিট কৰিছিলো। আমাৰ যিখন পেপাৰ আমি ডিসকাস কৰি আছো MS I9203 এনালাইসিস 1ৰ যোৱাটো ক্লাছত আমি কি কি ডিসকাস কৰিলো এবাৰ অভাৰভিউ এটা লৈ লওঁ। ইতিমধ্যে আমি algebraic properties of real number আৰু order properties of real number property খিনি আমি ইতিমধ্যে ডিসকাস কৰি লৈছো। এয়া স্ক্ৰিনত মই এবাৰ দেখাই যাম আৰু সম্পূৰ্ণ আন্ডাৰষ্টেণ্ডিংৰ সৈতে যিখিনি আমি ডিসকাস কৰিছিলো ইতিমধ্যে লেকচাৰ নম্বৰ 1 উপলব্ধ হেয়া। Okay, I hope ki I am live. Okay. অকমান চৰ্দিৰ বাবে মোৰ মাতটো ভালদৰে নাহিব পাৰে, গতিকে তাৰ বাবে মই আগতীয়াকৈ ক্ষমা বিচাৰিছো। So let's move on. Order properties of R ৰ পাছত আমি কি পঢ়িছিলো? আমি কেইটামান প্ৰপজিশন ডিসকাস কৰিলো। তাৰ পাছত থিওৰেম নম্বৰ 2.1.2 আৰু থিওৰেম নম্বৰ 2.1.3 ডিসকাস কৰিলো আমি যোৱাটো ক্লাছত। আৰু এই পেপাৰখনৰ কাৰণে আমি দুখন কিতাপ ফলো কৰিছো। এখন হৈছে কুমাৰ এ এণ্ড কুমাৰ এছ এণ্ড এছৰ এ বেসিক কোৰ্স ইন ৰিয়েল এনালাইসিস আৰু দ্বিতীয়খন হৈছে আৰ.জি. বাৰ্টল আৰু ডি.আৰ. চাৰ্ভাৰ্টৰ ইন্ট্ৰডাকশ্যন টু ৰিয়েল এনালাইসিস। গতিকে আমি যোৱাটো ক্লাছত বাৰ্টল এণ্ড চাৰ্ভাৰ্টৰ থিওৰেম নম্বৰ 2.1.3 আৰু 2.1.2 ইতিমধ্যে ডিসকাস কৰিছো। গতিকে আজি আমি ডিসকাস কৰিম বাৰ্টলৰ থিওৰেম নম্বৰ 2.1.7। কিন্তু 2.1.7 ডিসকাস কৰাৰ আগতে আমাক অৰ্ডাৰ প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰ মই এটা একেবাৰে শৰ্টকে অভাৰভিউ দি ল'ব বিচাৰিছো। অৰ্ডাৰ প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰ এনো কি বুলি কৈছে? অৰ্ডাৰ প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰ says that there exists a non-empty subset P of the set of real number, and this is called the set of positive real numbers that satisfies the following properties. Our property কেইটানো কি কি? If a comma b belongs to P, then a plus b also belongs to P. This is the property number 1. Property number 2 says if a and b belongs to P, then a into b also belongs to P. And property number 3 says, and this is the important one, the most important one, it says ki if there is a real number a, any real number a, then it holds exactly one property, or we can say exactly one of these three conditions. Just a minute. Okay. So if a belongs to the set of real number, then either a belongs to P or a equal to 0 or minus a belongs to P. That means আমাৰ ওচৰত যদি যিকোনো এটা যদি আমাৰ ওচৰত ৰিয়েল নাম্বাৰ থাকে তেতিয়াহ'লে আমি কি জানো যে হয় সেই নাম্বাৰটো পজিটিভ হ'ব, নহয় সি 0 হ'ব, নহয় তাৰ যিটো নিগেটিভ এলিমেন্ট সি পজিটিভ হ'ব। যদি কোনোবা এটা সংখ্যাৰ নিগেটিভ এলিমেন্টটো পজিটিভ হয় দ্যাট মিন্স সেই সংখ্যাটো নিজেই নিগেটিভ হ'ব, ৰাইট? তাকে অৰ্ডাৰ প্ৰপাৰ্টিজ অফ আৰত কৈছে যে এক্সেক্টলি ওৱান অফ দ্য ফলোইং হোল্ডছ if a belongs to R, then exactly one of these three holds that either a belongs to P or a equal to 0 or minus a belongs to P. So with the help of these order properties, we will prove the theorem number 2.1.7. Then we will move to theorem number 2.1.8. Also, we need the trichotomy property. The third one is called trichotomy property. This is important one. কাৰণ আমি এতিয়াৰ পৰা যিমানে প্ৰুফ কৰি আমাক প্ৰায় এই ট্ৰিকোটমি প্ৰপাৰ্টিটো দৰকাৰ হ'ব। তাৰ বাহিৰেও it is called the trichotomy property, and this is called the law of trichotomy. Law of trichotomy says if there are two real numbers, আমাৰ ওচৰত যদি দুটা ৰিয়েল নাম্বাৰ আছে x আৰু y, তেনেহ'লে এক্সেক্টলি এই তিনিটা কণ্ডিশ্যনৰ এটা হ'ব, either x is less than y or x is equal to y or x is greater than y. ঠিক আছে? আৰু এই ল অফ ট্ৰিকোটমি আমি যেটো আমাৰ ট্ৰিকোটমি প্ৰপাৰ্টি সেই ট্ৰিকোটমি প্ৰপাৰ্টিৰ এটা কনসিকুৱেন্স বুলি ক'ব পৰা যায়। গতিকে লেটস
start today's lecture, or I can say today's discussion. Okay, so আৰু আৰম্ভ কৰাৰ আগতে যদি শ্বেয়াৰ কৰিব বিচাৰা নিজৰ যিখিনি ফ্ৰেণ্ডছ আছে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিবা। আমি ডিছকাশ্যনৰ মাজেৰে নিজৰ মাজত ডিছকাশ্যনৰ মাজেৰে আমি কথাখিনি শিকিবলৈ চেষ্টা কৰি যাম। Okay, let's start. Right. Okay, আহা আৰম্ভ কৰোঁ আজিৰ আমাৰ ডিছকাশ্যন। So okay, so okay, so আজিৰ প্ৰথমটো আমি যিটো থিয়ৰম ডিছকাছ কৰিবলৈ গৈ আছো, থিয়ৰম ইজ থিয়ৰম নাম্বাৰ 2.1.7, আৰু এই নাম্বাৰিংখিনি মই বাৰ্টেল আৰু চাৰ্বাৰ্টৰ যিখন বুক আছে ইন্ট্ৰডাকশ্যন টু ৰিয়েল এনালাইচিছ সেইখনৰ মতে ফ'ল' কৰি আছো। বাৰ্টেল আৰু চাৰ্বাৰ্টৰ থিয়ৰম 2.1.7 কি কৈছে? তেওঁলোকে কৈছে যে let a, b, c be any elements in the set of real numbers. প্ৰথমতে মই ষ্টেটমেণ্টটো লিখি লওঁ, তাৰপিছত মই সেইটো ডিছকাছো কৰিম। Then if a is greater than b and b is greater than c, then a is greater than c. So this is basically transitivity. And number b is if a is greater than b, then a plus c is greater than b plus c. And number c is if a is greater than b and c is greater than 0, then ca is greater than cb. And if a is greater than b and c is less than 0, then cb is greater than ca, or we can say ca is less than cb. ঠিক আছে, so theorem 2.1.7 কি কৈছে? বেসিক্যালি কৈছে যে যদি আমাৰ ওচৰত যিকোনো তিনিটা ৰিয়েল নাম্বাৰ, এনি এলিমেন্টস অফ দ্য সেট অফ ৰিয়েল নাম্বাৰ a, b আৰু c আছে, তেন্তে এই যি আমি তিনিটা প্ৰপাৰ্টি তেওঁলোকে লিখিছে, এই প্ৰপাৰ্টি তিনিটা ইহঁতি চেটিছফাই কৰে। কেনেকে? প্ৰপাৰ্টি নাম্বাৰ একত কি বুলি কৈছে? তেওঁলোকে কৈছে যে যদি a বিতকৈ ডাঙৰ হয় আৰু b চিতকৈ ডাঙৰ হয়, তেন্তে a চিতকৈ ডাঙৰ হ'ব। অৰ্থাৎ যদি আমি ৰিয়েল নাম্বাৰ লাইনত চাওঁ, ইয়াত যদি কৰবাত a আছে, since a is greater than b, b ইয়াত থাকিব, right? ধৰা ৰিয়েল নাম্বাৰ লাইন, যদি a is greater than b and b is greater than c, তেন্তে বেসিক্যালি কি হল? c is also greater than a, আমি ৰিয়েল নাম্বাৰ লাইনৰ পৰাটো দেখি আছো, ৰাইট? সো তেওঁলোকে প্ৰথম প্ৰপাৰ্টিটো a বুলি কৈছে। সেকেন্ড প্ৰপাৰ্টিটো তেওঁলোকে কি কৈছে? যদি a বিতকৈ ডাঙৰ হয়, তেনেহলে আমি যদি গ্ৰেটাৰ দেন সাইনডালৰ, স্ট্ৰিক্টলি গ্ৰেটাৰ দেন সাইনডালৰ দুইফালে যিকোনো দুটা সংখ্যা প্লাস কৰো, তেনেহলে সিহঁতৰ যিটো সাম, সিহঁতৰ যিটো এডিশন, সেই এডিশনটো ইটোৱে সিটোতকৈ ডাঙৰ হ'ব। সো a plus c is also greater than b plus c। আনহাতে চিত কৈছে যদিহে a বিতকৈ ডাঙৰ হয় আৰু যদি c এটা পজিটিভ নাম্বাৰ হয়, ঠিক আছে? আৰু আমি প্ৰায় এটা মিষ্টেক কৰো যে পজিটিভ আৰু নন নিগেটিভ, ৰাইট? মই এইটো কাৰণে সেইটো বস্তুটো ক্লিয়াৰ কৰি দিব বিচাৰিম। পজিটিভ means strictly greater than 0 আৰু non negative means greater than or equal to 0। পজিটিভ আৰু নন নিগেটিভ কেতিয়াবা আমি সলনাসলনিকে ইউজ কৰি পাওঁ, বাট দিস ইজ নট দ্য কেছ, ঠিক আছে? সেইটো আমি মনত ৰাখিব লাগিব যে পজিটিভ মিনছ স্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0। 0 ইজ নাইডাৰ পজিটিভ নৰ নিগেটিভ, ৰাইট? শূন্যটো পজিটিভো নহয়, নিগেটিভো নহয়। গতিকে আমি যেতিয়া কওঁ যে কোনোবা এটা সংখ্যা পজিটিভ, তাৰ অৰ্থটো হৈছে
সি শূন্যতকৈ ডাঙৰ। আৰু যেতিয়া আমি কওঁ যে কোনোবা এটা সংখ্যা নন নিগেটিভ, অৰ্থাৎ কি সি নেগেটিভ নহয়, ৰাইট। ট্ৰিকটমি প্ৰপাৰ্টিৰ মতে এটা সংখ্যা কি হ'ব পাৰে, হয় সি পজিটিভ হ'ব, নহয় 0 হ'ব, নহয় নিগেটিভ হ'ব। যদি সি নিগেটিভ নহয় তেন্তে তাৰ ওচৰত কি অপশ্যন থাকিব, তাৰ ওচৰত দুটা অপশ্যন থাকিব, হয় সি 0 হ'ব, নহয় সি পজিটিভ হ'ব। that means that number is greater than or equal to 0, আৰু তাকে আমি কওঁ নন নিগেটিভ বুলি। ঠিক আছে, এইটো কথা মনত ৰাখিবা। এতিয়া চি নম্বৰ প্ৰপাৰ্টিলৈ আহোঁ। চি নম্বৰ প্ৰপাৰ্টিটোত কৈছে যদিহে চি পজিটিভ সংখ্যা হয়, শূন্যতকৈ ডাঙৰ হয়, তেনেহ'লে চি ইনটু এ ইজ অলছ' গ্ৰেটাৰ দেন চি ইনটু বি। আৰু যদি ই চিতকৈ সৰু হয়, চৰি চি যদি 0তকৈ সৰু হয়, তেনেহ'লে চি ইনটু এ ইজ লেছ দেন চি ইনটু বি। চৰি, তেন্তে চি ইনটু এ ইজ লেছ দেন চি ইনটু বি। ঠিক আছে, just a second. Okay. Okay, so মই আশা কৰিছোঁ কিনো তেওঁলোকে ক'ব বিচাৰিছে থিয়ৰমটোত সেইটো তোমালোকৰ ক্লিয়াৰ হৈ গৈছে। চ' এতিয়া আহা আমি কথাখিনিনো কেনেকৈ প্ৰুফ কৰিম। চিন্স ইট ইজ এ থিয়ৰম, উই হেভ টু প্ৰুফ ইট, ৰাইট। আৰু আমি প্ৰুফ কৰিবলৈ কি ব্যৱহাৰ কৰিব পাৰিম, আইদাৰ এলজেব্ৰিক প্ৰপাৰ্টিজ অৰ অৰ্ডাৰ প্ৰপাৰ্টিজ অফ ৰিয়েল নাম্বাৰ। আমি যেতিয়াই এই চেপ্টাৰটোত এই ইউনিটটোত কিবা এটা প্ৰুফ কৰিব বিচাৰিম, আমি মুখ্যতঃ এই প্ৰপাৰ্টি কেইটাৰে হেল্প ল'ম। ঠিক আছে, সেইকেইটা আমাৰ বেছ, যিটো বেছৰ ওপৰত আমি কাম কৰিম, সেই প্ৰপাৰ্টি কেইটাৰ ব্যৱহাৰ কৰি সেই বেছটোৰ ওপৰতে আমি আমাৰ থিয়ৰমখিনি প্ৰুফ কৰিবলৈ চেষ্টা কৰিম। গতিকে আহা আমি প্ৰপাৰ্টিখিনি প্ৰুফ কৰিবলৈ চেষ্টা কৰোঁ। প্ৰুফ কৰাৰ আগতে জাষ্ট 1 ছেকেণ্ড মই এটা দেখাব বিচাৰিম। বাৰ্টেল এণ্ড চাৰ্বাৰ্টত এই প্ৰপাৰ্টিখিনি আমি প্ৰুফ কৰিছোঁ এজ এ থিয়ৰম, বাট যিখন আমাৰ কুমাৰেশ্বৰণৰ বুক আছিলে, কুমাৰে আৰু কুমাৰেশ্বৰণ এছৰ যিখন বুক এ বেচিক কোৰ্চ ইন ৰিয়েল এনালাইচিছ, মই কালি লিখোঁতে চাগে দেখাইছিলোঁ, তেওঁলোকে এই প্ৰপাৰ্টি কেইটা প্ৰপজিশ্যন 1.1.2 1, 2, 3 আৰু প্ৰপাৰ্টি নাম্বাৰ অ'কে 1, 2, 3 এই প্ৰপাৰ্টি কেইটাত তেওঁলোকে বেচিকেলি আমি যিটো থিয়ৰম প্ৰুফ কৰিছোঁ তাক তেওঁলোকে প্ৰপজিশ্যনত লিখি দিছিলে। আৰু এজ ফাৰ এজ আই নো, মোৰ যিমান দূৰ মনত পৰিছে, কুমাৰেশ্বৰণৰ বুকখনত ইয়াৰ প্ৰুফৰ বিষয়ে বৰ বেছিকৈ উল্লেখ নাই, কিন্তু বাৰ্টেলৰ বুকখনত প্ৰুফকেইটা বৰ ধুনীয়াকৈ কৰি থোৱা আছে। গতিকে মই বাৰ্টেলৰ বুকখনৰ পৰাই খিনি ডিছকাছ কৰিবলৈ বিচাৰিছোঁ। গতিকে লেটছ ডিছকাছ। মই জাষ্ট কথাটো পটককৈ নোট কৰি থ'ব বিচাৰিলোঁ। অ'কে, চ' লেটছ ষ্টাৰ্ট দ্য প্ৰুফ। ঠিক আছে, অ'কে। চ' প্ৰথম প্ৰুফ কৰি আমি নাম্বাৰ এত কি দিয়া আছে, আমি প্ৰথমতে কি দিয়া আছে সেয়া লিখি ল'ম। ঠিক আছে, ABC are arbitrary elements in the set of real number, সেইটোতো আমি মানে প্ৰথমেই ধৰি লোৱা হ'ল। ঠিক আছে, দেন ইয়াত দিয়া আছে যে given A is greater than B and B is greater than C. That means what? That means A minus B belongs to P, where P is a set of positive numbers, right? And B minus C belongs to P, right? This means A minus B plus B minus C also belongs to the set of positive numbers. Okay. Okay. Excuse me. Sorry. Okay. That means B minus C also belongs to the set of positive real number.
which implies minus bn plus b gives 0 by what? This gives 0 by the property A4 যেটা আমি লাস্টৰ ক্লাছত পঢ়িছিলো লাস্টৰ ক্লাছত আমি যেটো ডিসকাস কৰিছিলো right that means A minus C also belongs to P A minus C belongs to P that means A is greater than C. So this is how you have to prove the the part A of theorem 2.1.7. I think I missed the definition before it, right? Okay, just a second. Sorry. Let me write some definition before doing the proof. Okay, so this is the definition number 2.1.6. This says let A comma B belongs to the set of real number, then number 1, if A minus B belongs to P, then we write A is greater than B or B is less than A. This is the definition. Okay, and if A minus B belongs to the set of P union 0, then we write A is greater than or equal to B or B is less than or equal to A. So using this definition we are proving this theorem. So A is greater than B, that means by this definition A minus B belongs to P. Okay? Similarly B minus C belongs to P. Arrow by the first order property, what we get, if A belongs to P and B belongs to P, then A plus B also belongs to P, right? So if A minus B belongs to P and B minus C belongs to P, that means A minus B plus B minus C also belongs to P. Then we can use the associative property, right? Changing the bracket. So this is A2, right? First one is commutative, A1 is commutative, A2 is associative, A3 is existence of zero element, and A4 is existence of negative element. Minus B plus B is 0. So we can add a step here. A plus 0 minus C belongs to P, which gives A minus C belongs to P. This is by A4, existence of zero element. Okay. Sorry, existence of negative element, sorry. And this is by A3, existence of zero element. That is 0 to ami karbar logot plus koro, then it gives the number itself, right? A minus C belongs to P, or by definition A minus C belongs to P means A is greater than C. So this is how you have to prove it. Now let's move to the B part. What does the B part says? B part says if A is greater than B, then A plus C is greater than B plus C. Okay, let's prove this. So
Now A is greater than B, right? That means since A is greater than B, this implies A minus B belongs to P. Now we have to prove this, right? আমি proof কৰিব লাগে A plus C is greater than B plus C. A plus C greater than B plus C proof কৰিলে আমি কি proof কৰিব লাগিব basically? A plus C minus B plus C belongs to P. To show this. Then consider what we have to show. যেটো আমি দেখাব লাগে হেতু আমি consider কৰি লম. Consider A plus C minus B plus C. This implies A minus B, and this belongs to P. Why? Since A is greater than B. That is A plus C minus B plus C belongs to P. Right? A minus B is equal to A plus C minus B plus C. তাৰ অৰ্থটো কি? তাৰ অৰ্থটো হ'ল A plus C minus B plus C belongs to P. আৰু A plus C minus B plus C belongs to P, then by definition what we get? We get A plus C is greater than B plus C. Hence, so now let's move to the third property. Property number 3. If A is greater than B and C is greater than 0, then AC is greater than BC. First of all, we will prove this. Okay. Okay. So what we have to prove? We have to prove that to show that AC is greater than BC. That is to show that SC minus BC belongs to P. Right? Now consider SC minus BC. This is basically equal to what? This is basically equal to CA minus CB by commutativity of multiplication, that is by M1. This implies C into A minus B by distributive property. Now see, C is greater than 0, right? And C is greater than 0. This implies C belongs to P. A is greater than B, which implies A minus B belongs to P. Then by our order property number 2, property of real number 2, we get what? C into A minus B also belongs to P. যদি দুটা সংখ্যা পজিটিভ হয় তেন্তে সিহঁতৰ মাল্টিপ্লিকেশনো পজিটিভ হয়. অৰ্ডাৰ প্ৰপাৰ্টি যেটো আমি দ্বিতীয়টো পাইছিলো, যেটো আমাৰ সেকেন্ড অৰ্ডাৰ প্ৰপাৰ্টি আছিল, হিটো হেয়া কয় ন, যদি দুটা সংখ্যা পজিটিভ হয় তেন্তে সিহঁতৰ মাল্টিপ্লিকেশনটো পজিটিভ. অৰ্ডাৰ প্ৰপাৰ্টি 1 এ কয় যদি দুটা সংখ্যা পজিটিভ হয় সিহঁতৰ সামেশনটো পজিটিভ হয়. Right? So C, if C positive সংখ্যা মানে C যদি belongs to P or A minus B also belongs to P, that means C into A minus B also belongs to P. This implies SC minus BC belongs to P, which implies SC is greater than BC by definition 8 point, sorry, this is by definition 2.11.
1.6 from Barton. So এয়া আছিল আমাৰ proof, hence proved. ঠিক আছে, আমি জানো না বেসিক্যালি যদি কিবা এটা সংখ্যা পজিটিভ হয়, that means that is greater than 0, right? But while using the order properties, আমি order properties or rules মতে চলিব লাগিব। আমাৰ ওচৰত যেটো property আছে, properties or যদি আমাৰ notation to belonging to p হয়, তেন্তে আমি belonging to p এ লিখিব লাগিব, ঠিক আছে? আমি প্ৰথমতে belonging to p লে shift কৰিম, then we will use the order property second, ঠিক আছে? I hope this is clear. Now let's move to theorem number 2.1.8. But before moving to theorem number 2.1.8, দুটা point মই কৈ দিব বিচাৰিম। The first of all, the second property, আমি প্ৰথম property টো গম পালো transitivity বুলি কয়। second property টো কোৱা হয় monotone property of addition। আৰু যেটো আমাৰ third property আছে, third property টো কোৱা হয় monotone property of multiplication। আৰু except for the proof খিনি মই অকমান বুকত কৈ কিতাপত ইমান বেছি ডিটেইলছত নাই, মই কিতাপতকৈ অকমান বেছি ডিটেইলছত proof কেইটা লিখাইছো। বাট তাৰ বাহিৰে যিখিনি আমাৰ থিওৰম বা যিখিনি আমাৰ ডেফিনেশ্যন, তাৰ কাৰণে তোমালোকে কিতাপখন ফলো কৰিব পাৰা। ইতিমধ্যে মই ডেছক্ৰিপশ্যনত ড্ৰাইভৰ লিংক দি থৈছো। ড্ৰাইভতে দুয়োখন কিতাপ, যিখন কিতাপ আমি ফলো কৰি আছো এজ পাৰ চিলেবাছ, এই দুয়োখন কিতাপৰ লিংক দি থোৱা আছে। আৰু তাতেই দুয়োটা আজিৰটো আৰু ইতিমধ্যে যোৱাটো লেকচাৰৰ তাত PDF ইতিমধ্যে মই আপলোড কৰিছো, আৰু আজিৰ লেকচাৰৰ PDF তাতে আপলোড কৰিম। গতিকে তোমালোকে লেকচাৰৰ PDF কেইটাৰ সৈতে যদি ডেফিনেশ্যন আৰু যিখিনি আমাৰ থিওৰমৰ ষ্টেটমেণ্ট, সেই ষ্টেটমেণ্টখিনিৰ কাৰণে বুকখন ফলো কৰিব পাৰা। আৰু মই ভাবো যে তোমালোকে বুকখন ফলো কৰা উচিত। আৰু তাৰ বাহিৰে পঢ়াই যাওঁতে যদি পাৰা, মই যেতিয়া ডিছকাছ কৰি গৈ আছো, আমি যেতিয়া ডিছকাছ কৰি আছো, সেই একেটা সময়তে পাৰিলে অলপ হ'লেও শ্বৰ্টকে হ'লেও নোট কৰি যাবলৈ ট্ৰাই কৰিবা। নিজে যদি লিখি গৈ থাকা, বস্তুটো বুজাত অলপ বেছি হেল্পফুল হয়, ঠিক আছে? Okay, so the second part of C says, what does it says? That if A is greater than B and C is less than 0, then CA is less than CB। আৰু এটা আমি কেনেকৈ প্ৰুফ কৰিম, মই জাষ্ট হিন্ট কেইটামান দি দিছো। প্ৰুফটো কেনেকৈ লিখা সেয়া তোমালোকে লিখি ল'ব পাৰিবা। মই জাষ্ট হিন্ট কেইটা দিছো। প্ৰথম কথা, A is greater than B, that means A minus B belongs to P। C is less than 0, that means minus C belongs to P, right? So minus C belongs to P. Now we have to show CA is less than CB. So consider কৰি ল'বা CB minus CA, that implies C into B minus A, which is equal to minus C into A minus B, and this implies, or rather than considering this, we can directly multiply minus C into A minus B. This is equal to CA minus CA plus CB, which is equal to CB minus CA. That basically means CB minus CA implies minus C into A minus B. And since A দুইটা positive, মানে belongs to the set of positive real numbers, that means this belongs to P, ঠিক আছে? belongs to P, তেনেহলে ইউ পিত বিলং কৰিব। যদি ই পিত বিলং কৰে, তেন্তে by definition CA is less than CB, ঠিক আছে? So
নিজে এবাৰ লিখিবলৈ চেষ্টা কৰিবা। there is nothing tough here, একেবাৰে সহজকে মই যিমান পাৰো বুজাবলৈ ডিসকাস কৰিবলৈ ট্ৰাই কৰিছো। যদি কিবা দিগদাৰ হয় কমেন্ট বক্সত এবাৰ লিখি দিবা, মই নেক্সট ক্লাছত লাগিলে আৰু এবাৰ ডিসকাস কৰি দিম। So I hope this is clear. যদি কাৰোবাৰ কিবা সমস্যা আছে, কিবা যদি বুজি পোৱাত অসুবিধা হৈছে, এবাৰ গ্ৰুপত মেনশন কৰি দিবা, সৰি এবাৰ চেট বক্সত মেনশন কৰি দিবা। আৰু যদি অসুবিধা নাই হোৱা, we can move forward. Okay. I wish কি কাৰো অসুবিধা নাই হোৱা। Let's move to next theorem. আমাৰ theorem number 2.1.8 from Bartle. Okay, sorry. Let's move to theorem number 2.1.8. আৰু মই প্ৰথমতে স্টেটমেন্ট লিখিম, দেন মই স্টেটমেন্টটো কি কৈছে সেয়া ডিসকাস কৰিম, দেন আমি প্ৰুফটো কৰিম, ঠিক আছে। সো theorem number 2.1.8 or first যেটো statement হৈছে, statement says that if a belongs to the set of real number and a is not equal to 0, then a square is strictly greater than 0. আৰু ইয়াৰ অৰ্থটো কি হয়, যিকোনো নন জিৰো ৰিয়েল নাম্বাৰ, মই কি কৈছো ভালদৰে শুনিবা, নন জিৰো অৰ্থাৎ জিৰো নহয়, দ্যাট মিন্স কি পসিবিলিটি আছে, বাই ল অফ ট্ৰিকোটমি আমাৰ ওচৰত তিনিটা পসিবিলিটি আছিলে বাই ল অফ ট্ৰিকোটমি, যে এটা ৰিয়েল নাম্বাৰ আইদাৰ হি পজিটিভ হ'ব, নহয় হি জিৰো হ'ব, নহয় তাৰ নিগেটিভ যিটো এলিমেন্ট হি পজিটিভ হ'ব। আৰু ইতিমধ্যে ইয়াত কৈ দিছে যে হি জিৰো নহয়, অৰ্থাৎ নন জিৰো, দ্যাট মিন্স আইদাৰ সেই সংখ্যাটো পজিটিভ অৰ তাৰ যিটো নেগেটিভ এলিমেন্ট হি পজিটিভ, ঠিক আছে। প্ৰথমতে আমি প্ৰুফটো কৰি লওঁ ইয়াৰ, তাৰপিছত বাকি দুটা স্টেটমেন্টলৈ যাওঁ। So since a belongs to R and a not equal to 0, then by trichotomy property of R, a belongs to P or minus a belongs to P. There are two cases, right? Case number 1, if a belongs to P, then a belongs to P and a itself belongs to P. That means a into a also belongs to P, right? What we get, if a comma b belongs to P, then a into b also belongs to P by order property 2. So b যদি আমি a ৰে ৰিপ্লেস কৰি দিও, তেনেহলে এই প্ৰপাৰ্টিটো অৰ্ডাৰ প্ৰপাৰ্টি দ্বিতীয়টো খাটিব আমাৰ ওচৰত। So using that property, what we get, a into a belongs to P. That means a square belongs to P. A square belongs to P means a square is strictly greater than 0. Then comes the case number 2, if minus a belongs to P. If minus a belongs to P, then a square can be also written as minus a into minus a, right? So minus a into minus a belongs to P, then minus a into minus a also belongs to P by order property of real number 2. That means in this case also a square belongs to P, which implies a square is greater than 0. Then from both the cases, দুইটা কেসৰ পৰা আমি কি পালো, we get that a square is strictly greater than 0 for all a belong to the set of real number and a not equal to 0. So this is what
we have to prove in the first statement. ঠিক আছে? Okay. Now let's move to the second statement. আমাৰ ওচৰত দ্বিতীয় যিটো statement আছে সেইটো ডিসকাস কৰো। ঠিক আছে? যদি লাগে মই আকৌ এবাৰ বুজাই দিছো। ইয়াত আমি কি কৰিলো, আমাক কি দিয়া আছিলে, আমাক দিয়া আছিলে যিকোনো এনি আৰ্বিট্ৰাৰী ৰিয়েল নাম্বাৰ। আৰ্বিট্ৰাৰী মানে যিকোনো ৰিয়েল নাম্বাৰ আমাৰ ওচৰত আছিলে, দি দিলে যে তাৰ আমি নোটেশন ইউজ কৰিছো, ডিনোট কৰিছো এৰে। ধৰা হ'ল এ যিকোনো এটা ৰিয়েল নাম্বাৰ, আৰু আমাক কৈছে যে এ জিৰ' নহয়, অৰ্থাৎ এ এটা নন জিৰ' ৰিয়েল নাম্বাৰ। তেনেহ'লে ট্ৰিকোটমি প্ৰপাৰ্টি অফ ৰিয়েল নাম্বাৰে আমাক কি কয়? Trichotomy property of real number আমাক কয়, which is the third order property of real number. It says that there are only three possibilities: either a belongs to p, or a is equal to 0, or minus a belongs to p. আৰু ইতিমধ্যে আমাৰ যিটো দ্বিতীয় কেছ a equal to 0 সেয়া হ'ব নোৱাৰে বুলি আমি গিভেন দি থোৱা আছে আমাক, যে a not equal to 0. that means আমাৰ ওচৰত দুটা কেছ বাকি থাকিলে, এটা either a belongs to p or minus a belongs to p. এতিয়া আমি কি কৰিম, দুইটা কেছ আমি বেলেগ বেলেগ কেছ ষ্টাডি কৰিম। ঠিক আছে? প্ৰথমতে আমি ধৰি ললো যে যদি a এটা পজিটিভ নাম্বাৰ হয়, that is a belongs to p. if a belongs to p, যেতিয়া a পজিটিভ নাম্বাৰ হয় তেতিয়া কি হ'ব পাৰে, তেতিয়া by the second order property, যদি দুটা সংখ্যা belongs to p, যদি দুটা সংখ্যা p আছে তেনেহলে সিহঁতৰ প্ৰডাক্ট অৰ্থাৎ সিহঁতৰ মাল্টিপ্লিকেশ্যনো p আছে। since a p আছে, যিহেতু a সংখ্যাটো p আছে, তেনেহলে নিজৰ লগত ইয়াৰ নিজৰ প্ৰডাক্ট a into a ও p থাকিব। that means a square also belongs to p. ঠিক আছে? so this is also clear. এনেহলে সেকেন্ড যিটো কেছ, সেকেন্ড কেছটো কি, কেছ 2 says that যেতিয়া minus a belongs to p, যেতিয়া minus a পজিটিভ হ'ব তেতিয়া কি হ'ব, তেতিয়া আমি জানো যে a স্কোৱাৰক আমি minus a into minus a বুলিও লিখিব পাৰো, right? a square is equal to minus a into minus a. now a square is equal to minus a into minus a, আৰু কি minus a p আছে, অৰ্থাৎ minus a into minus a ও p থাকিব। that means a square p থাকিব, আৰু a square p থাকিব অৰ্থটো কি হ'ল, a square এটা পজিটিভ সংখ্যা, that is a square is strictly greater than 0. মানে আমাৰ যি দুটা পসিবল কেছ আছিলে, আমি দুইটা কেছৰ পৰা আমি কি পালো, যে a square সদায় 0তকৈ ডাঙৰ। সেইকাৰণে আমি লিখিছো যে from both the cases we get that a square is strictly greater than 0 for all a belongs to real number and a not equal to 0. ঠিক আছে? I hope this is clear to you. Now let's move to statement B. This statement says, এই স্টেটমেন্টটো কি কয়, ই কৈছে যে 1 is greater than 0. ঠিক আছে? মই যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিছিলো লেকচাৰ, ফাৰ্ষ্ট লেকচাৰ একেবাৰে আৰম্ভণিতে মই কৈছিলো যে কিছুমান একেবাৰে অবভিয়াছ যেন লগা কথা, একেবাৰে চকুৰ আগত দেখি থকা, আমি যিকেইটা বস্তু ভিজুৱেলাইজ কৰিব পাৰো, এনেকুৱা ভিজুৱেলাইজ কৰিব পৰা কথা কিছুমান আমি ইয়াত প্ৰুফ কৰিব লাগিব। ঠিক আছে? আমিতো জানো যে অকে, আমি একেবাৰে জানো যে দেখকে আমি জানো যে 1 সদায় শূন্যতকৈ ডাঙৰ হয়, 1 is always greater than 0, right? but we have to prove this here. আৰু আমি ইয়াক কেনেকৈ প্ৰুফ কৰিম, we know that one is equal to 1 square, আৰু আমি কি জানো যে if a belongs to R and a not equal to 0, then a square is greater than 0. We know that 1 is equal to 1 square, and obviously 1 is not equal to 0. Thus, or therefore, 1 square is greater than 0, which implies as 1 square is equal to 1, 1 is greater than 0. ঠিক আছে? So basically আমি প্ৰথম কি জানো, আমি জানো যে 1 is not equal to 0, right?
তেনেহ'লে আমি কনচিডাৰ কৰি ললো যে since 1 is not equal to 0 আৰু 1 belongs to real set of real number, right? Thus by a part আমি কি জানিলো যে 1 square is greater than 0 আৰু 1 square কিহৰ সমান? 1 square is equal to 1 only. That's why 1 is also greater than 0. So একেবাৰে obvious যেন লগা কথা, but using properties or previous theorem we have to prove this in this way. ঠিক আছে? Okay, let's move to the statement C. Statement C says, okay, says if n belongs to n, অর্থাৎ যিকোনো ন্যাচারাল নাম্বার n এ যিকোনো একটা ন্যাচারাল নাম্বার রিপ্রেজেন্ট করে, then n is greater than 0. যেটা আমি প্রুফ কেনেকে কৰিম? আমি জানো যে প্ৰত্যেকটো ন্যাচারাল নাম্বার শূন্যতকৈ সদায় ডাঙৰ হয়, বাট হাউ উই প্ৰুভ ইট? আমি কেনেকে প্ৰুফ কৰিম? যেতিয়া আমি ন্যাচারাল নাম্বাৰৰ ওপৰত যিকোনো এটা প্ৰপাৰ্টি যিকোনো এটা থিয়ৰম প্ৰুফ কৰিব লগা হয়, আমি ইন জেনেৰেল কিহৰ সহায় লওঁ? আমি সহায় লওঁ mathematical inductionৰ. ঠিক আছে? So we will prove this using principle of mathematical induction. আমি প্ৰিন্সিপল অফ মেথমেটিকেল ইণ্ডাকশ্যনৰ সহায়ত ইয়াক প্ৰুভ কৰিম. ঠিক আছে? বি পাৰ্টৰ আমি অলৰেডি প্ৰুভ কৰিছো. ফৰ n equal to 1, 1 is greater than 0 by b. যদি এক্সামত অকল a পাৰ্টটো প্ৰুভ কৰিবলৈ আহে, আমি প্ৰথমে b পাৰ্টটো প্ৰুভ কৰিব লাগিব, আৰু b পাৰ্টটো প্ৰুভ কৰিলে আমি প্ৰথমে a পাৰ্টটো প্ৰুভ কৰিব লাগিব. ঠিক আছে? সো c পাৰ্টটো প্ৰুভ কৰিবলৈ আমি প্ৰথমতে a আৰু তাৰপিছত b, তাৰপিছত আমি c পাৰ্টলৈ মুভ কৰিব পাৰিম. ঠিক আছে? সো ইতিমধ্যে আমি যেহেতু প্ৰুভ কৰিছো a আৰু b, ইয়াত মই আকৌ লিখি নাথাকো. By part b we already proved that for n equal to 1, 1 is greater than 0. Now let for n equal to k belongs to n, the statement is true. That is, k is greater than 0. To show that the statement is true for, that is to show that k plus 1 is also greater than 0. ঠিক আছে? সো প্ৰিন্সিপল অফ মেথমেটিকেল ইণ্ডাকশ্যনত আমি কি কৰোঁ? আমি প্ৰথমে দেখাই দিওঁ যে একেবাৰে যিটো ইনিচিয়েল যিটো আমাৰ নেচাৰেল নাম্বাৰ বা নেচাৰেল নাম্বাৰ যিটো আমি সাবসেট লৈছো, তাৰ ইনিচিয়েল এলিমেন্টৰ কাৰণে আমাৰ ষ্টেটমেন্টটো ট্ৰু. তাৰপিছত আমি মানি লওঁ যে যিকোনো এটা কেৰ বাবে, যিকোনো এটা নেচাৰেল নাম্বাৰ কেৰ বাবে ষ্টেটমেন্টটো ট্ৰু, সেইটো আমাৰ এজিউম কৰি লওঁ, আৰু সেই এজাম্পশ্যনৰ সহায়ত আমি দেখাওঁ যে কে প্লাছ 1 তাৰ যিটো প্ৰিচিডিং এলিমেন্ট, সেই প্ৰিচিডিং এলিমেন্টৰ কাৰণেও ষ্টেটমেন্টটো ট্ৰু হয়. সো দিছ ইজ হাউ উই ইউজ প্ৰিন্সিপল অফ মেথমেটিকেল ইণ্ডাকশ্যন. ইতিমধ্যে আমি 11, 12ত আৰু যাৰ যাৰ এডভান্স আছিলে তেওঁলোকে ইতিমধ্যে আই গেছ 9 or 10ত প্ৰিন্সিপল অফ মেথমেটিকেল ইণ্ডাকশ্যন ইউজ কৰিছা, গতিকে তোমালোকৰ বাবে ই নতুন নহয়. সো লেটছ প্ৰুভ দিছ. ঠিক আছে? The statement is true for n equal to k plus 1. Now by this, as 1 is greater than 0, that means 1 greater than 0. This means 1 belongs to p, and by assumption k is greater than 0, that is k belongs to p. Now by the first order property, একেবাৰে প্ৰথম আমাৰ order property মতে কি হ'ব? k plus 1 also belongs to p. By the first order property of real number, and k plus 1 belongs to p means k plus 1 is greater than 0. So হৈ গ'ল আমাৰ proof. Hence by the
অলপ লিখি দিবা আৰু এক্সামত যে hence by the principle of mathematical induction we get that মই m.i লিখিছো তোমালোকে এক্সামত m.i লিখি নিদিবা ভালকে লিখিবা আৰু by principle of mathematical induction তাৰ আগত এটা লাইন এড কৰিব পাৰা যে we show that the statement is true for n equal to k plus 1 belongs to n also. Hence, by the principle of mathematical induction, we get that the statement is true for all n belongs to n. That is, n is greater than 0 for all n belongs to n. Hence, proved. So, I guess this is clear to you, all of you. যদি কিবা সমস্যা পোৱা তোমালোকে কমেন্টত লিখি দিবা আৰু পাছত বা নেক্সট ক্লাছত আমি ডিসকাস কৰি লম আই ডোন্ট থিংক কিবা অসুবিধা হ'ব লাগে একো নাই now let's move to the next theorem number 2.1.9 ঠিক আছে theorem number 2.1.9 statementটোত কি কৈছে ভালদৰে শুনিবা একেবাৰে আজিৰ I guess আৰু দুটা আমাৰ ওচৰত থিওৰেম থাকি যাব মই থিওৰেম দুটা proof let's see যদি সময় proof কৰি দিম or মই just simply discuss কৰিম এবাৰ then next classত আমি exerciseৰ কেইটামান question কৰিম আৰু next portion লৈ আগবাঢ়িম ঠিক আছে okay so আমি কেইটামান next classত আমি কি কৰিম কেইটামান example discuss কৰিম আৰু exercise লৈ আগবাঢ়িম আৰু দুটা থিওৰেম থাকি যাব হয়তো আজি বা পাৰিলে মই আজি এবাৰ ডিসকাস কৰি proof কেইটা তোমালোকক ট্ৰাই কৰিবলৈ দি দিম but first of all let's prove this theorem 2.1.9 but it says that কি কৈছে যে যদি if a belongs to r যদি a real number হয় such that 0 is less than a is less than epsilon naught this is called epsilon sorry okay not epsilon not this is epsilon that is 0 is less than equal to a is less than epsilon for every epsilon greater than 0 then a is equal to 0 এতিয়া হয়তো বহুতৰ কাৰণে epsilon নতুনো হ'ব পাৰে বা তোমালোকে আগৰ সেমিষ্টাৰত পাবও পাৰা but still মই epsilon কেতিয়া কি ইউজ কৰে একেবাৰে shortly recap এটা দি দিম বা introduction এটা দি দিম so আমাক প্ৰথমতে statementত কি কৈছে যদি আমাৰ ওচৰত এনেকুৱা এটা real number আছে ঠিক আছে any real number such that যাতে 0 is less than equal to a শূন্যতকৈ ডাঙৰ বা ই শূন্য হ'ব পাৰে a is either strictly greater than 0 or a is equal to 0 and a is less than epsilon a epsilon কৈ সৰু where epsilon কি হয় for every epsilon greater than 0 epsilon is basically a notation and we in general in real analysis use epsilon for a very small positive real number in general ঠিক আছে in general আমি epsilon for a very small একেবাৰে খুবেই সৰু positive real number বাবে ব্যৱহাৰ কৰো it can be any positive real number right ঠিক আছে it can be any positive real number but in general যেতিয়া আমি limit পঢ়িম বা যেতিয়া আমি continuity পঢ়িম আমাক খুবেই সৰু একেবাৰে সৰু positive real number প্ৰয়োজন হয় আৰু তেতিয়া আমি epsilon notation হিচাপে ইউজ কৰো I think তোমালোকৰ if I am not wrong first or second semester ultimately তোমালোকে sequence পঢ়িছা
সিকুৱেন্স অফ ৰিয়েল নাম্বাৰছ আৰু যদি সিকুৱেন্স অফ ৰিয়েল নাম্বাৰছ পঢ়িছা তাৰ ডেফিনেশ্যনত আমি এপচাইলন ইউজ কৰোঁ ৰাইট সো সেই সেম এপচাইলন ইয়াত আছে যে প্ৰত্যেকটো ফৰ এভৰি এপচাইলন গ্ৰেটাৰ দেন 0 প্ৰত্যেকটো পজিটিভ ৰিয়েল নাম্বাৰৰ বাবে এ সেই ৰিয়েল নাম্বাৰটোতকৈ সৰু আৰু 0তকৈ ডাঙৰ বা 0ৰ সমান ঠিক আছে নাও যদি আমি বস্তুটো ৰিয়েল নাম্বাৰ লাইনত চাওঁ কি হ'ব এটা ৰিয়েল নাম্বাৰ লাইন ইয়াত 0 আছে এ কৰবাত ইয়াত আছে ঠিক আছে এ can be anywhere এ 0তকৈ ডাঙৰ বা এ 0ৰ সমান এ can be anywhere আৰু এতকে এই যি এপচাইলনটো সদায় এতকে ডাঙৰ that means এক আমি যিমানেই আমি কি জানো যে যিমানে আমি জুম কৰি গৈ থাকিম ঠিক আছে যিমানেই মই এই let me try যদি জুম হয় নহয় ওকে মই যিমানেই ইয়াক জুম কৰি গৈ থাকিম যিমানেই কৰি গৈ থাকিম আমি তাৰ ভিতৰত আৰু আমি সংখ্যা পাই গৈ থাকিম আৰু আমি পজিটিভ ৰিয়েল নাম্বাৰ পাই গৈ থাকিম ৰাইট let me show it on graph ঠিক আছে just a second okay okay ঠিক আছে এটা আমাৰ বেসিক্যালি পজিটিভ এক্স এক্সিসত যদি আমি রিয়েল নাম্বার লাইন বুলি ধৰো ঠিক আছে এটা পজিটিভ এক্স এক্সিস রাইট পজিটিভ এক্স এক্সিস সাপোজ এই এক্স এক্সিস ডাল আমাৰ পজিটিভ এক্স এক্সিস ডাল আমাৰ রিয়েল নাম্বার লাইন ঠিক আছে সাপোজ ওয়াই এক্সিস ডাল নাই সাপোজ ধৰি লোৱা তেনেহলে কি আমি কি কৈছো যে এ ইয়াত কৰবাত আছে ৰাইট এ ইজ somewhere between this এ ইয়াত কৰবাত আছে এ 0তকৈ ডাঙৰ বা 0ৰ সমান ঠিক আছে এই সাইডৰ পোৰশনটো নাই এই পোৰশনটোত এ নাই এ এইফালে আছে ঠিক আছে তেনেহলে আমি কৈছো যে যিকোনো পজিটিভ ৰিয়েল নাম্বাৰৰ বাবে প্ৰথমতে ইমাজিন কৰিব ট্ৰাই কৰা ঠিক আছে ভিজুৱেলাইজ কৰা বস্তুটো কি কৈছে কি কৈছে যে যিকোনো পজিটিভ ৰিয়েল নাম্বাৰ কাৰণে এ সদায় সেই নাম্বাৰটোতকৈ সৰু ঠিক আছে দ্যাট মিন্স এ যদি ইয়াত আছে ঠিক আছে মই যদি জুম কৰি গৈ থাকো তাতকৈ সৰু পজিটিভ ৰিয়েল নাম্বাৰ মই পাই গৈ থাকিম যিমানে জুম কৰি গৈ থাকিম ৰিয়েল নাম্বাৰ লাইনডাল ৰাইট যিমানে মই জুম কৰি গৈ থাকিম পজিটিভ ৰিয়েল নাম্বাৰ মই পাই গৈ থাকিম মই যিমানেই জুম নকৰো কিয় সো দ্যাট মিন্স বেসিক্যালি কি এ 0 হ'বই লাগিব কাৰণ যদি এ 0 নহয় দ্যাট মিন্স এ যদি 0তকৈ ডাঙৰ হয় তেন্তে 0 আৰু এৰ মাজত যদি মই জুম কৰি দিওঁ তেন্তে মই অবিয়াসলি মই যদি ভিতৰলৈ আৰু গৈ থাকো জুম কৰি গৈ থাকো ৰিয়েল নাম্বাৰ লাইনডালত মই তাতকৈ সৰু পজিটিভ ৰিয়েল নাম্বাৰ পাই গৈ থাকিম ইট মিন্স এই গোটেই আমাৰ কন্ডিশনটো কেতিয়া ট্ৰু হ'ব কন্ডিশনটো ট্ৰু কেতিয়া হ'ব if and only if a is equal to 0 তেতিয়াহে ট্ৰু হ'ব যেতিয়া a শূন্য হ'ব now we have to prove this আমি এটা proof কেনেকৈ কৰিম আমাৰ দেখাটো তেনেকুৱা ধৰণৰ আমাৰ ওচৰত একো টুল নাই ঠিক আছে যেতিয়া আমি লাগে যে বেলেগ একো টুলেদি হোৱা নাই যেতিয়া আমি দেখাব লাগে যে কিবা এটা নাম্বাৰ ফৰ এভৰি ক'বাত আছে we in general can use either gives a counter example or we can use contradiction ঠিক আছে ইয়াক proof কৰিবলৈ আমি contradictionৰ ব্যৱহাৰ কৰিম sorry counter example আমি কেতিয়া ব্যৱহাৰ কৰো extremely sorry counter example ব্যৱহাৰ কৰো যেতিয়া আমাক কিবা এটা statement ভুল বুলি আমাক দেখাব লাগে যেতিয়া আমি কিবা এটা statement ভুল বুলি দেখাব বিচাৰো তেতিয়া আমি এটা counter example দিব লাগে বাট যেতিয়া আমি এটা theorem proof কৰিব লাগে we can use contradiction ঠিক আছে contradiction আমি কি কৰো ইয়াৰ contradict কৰিব পৰাকে আমি statement এটা লৈ লৈছো আৰু সেই statementটো আমি follow কৰি গৈ ক'বাত যদি আমাৰ কিবা basic property এটা হি contradict কৰিছে ঠিক আছে ক'বাত যদি হি basic property এটা contradict কৰিছে তেনেহলে আমি গম পাই যাও যে আমি প্ৰথমে যি assume কৰিছিলো আমাৰ assumptionটো ভুল আৰু assumptionটো আমি কেনেকৈ লৈছিলো assumptionটো আমি এনেকৈ লৈছিলো যাতে আমাৰ statementটো theoremটো ভুল হৈ যায় অৰ্থাৎ আমি যেতিয়া ক'লো যে theoremটো ভুল হয় প্ৰথমতে আমি কি কৰিলো theoremটো ভুল হয় বুলি আমি এটা counter example টাইপত আমি এটা statement বনালো ঠিক আছে
সেই ষ্টেটমেণ্টটো ফ'ল' কৰি গৈ থাকে, আমি ফ'ল' কৰি গৈ আমি এনেকুৱা এটা ষ্টেজত উপনীত হলো যে আমি কিবা এটা এনেকুৱা এটা বস্তু পালো যিয়ে আমাৰ একেবাৰে বেছিক প্ৰপাৰ্টি এটা মানি নলয় বা বেছিক প্ৰপাৰ্টি এটা কাউণ্টাৰ কৰে বা কণ্ট্ৰাডিক্ট কৰে, ঠিক আছে, বেছিক প্ৰপাৰ্টি এটা কণ্ট্ৰাডিক্ট কৰে। তেনেহ'লে বাই কণ্ট্ৰাডিকশ্যন আমি কওঁ যে আমি প্ৰথমতে যিটো এজাম্পশ্যন কৰি লৈছিলো কাউণ্টাৰ এক্সাম্পল টাইপত, ঠিক আছে, কাউণ্টাৰ এক্সাম্পল টাইপত আমি যিটো এজাম্পশ্যন কৰি লৈছিলো, আমাৰ এজাম্পশ্যনটো ভুল, আৰু আমাৰ এজাম্পশ্যনটো ভুল, গতিকে এই ষ্টেটমেণ্টটো ট্ৰু। কেনেকেনো কৰিম? লেটছ সি। We will prove this by the method of contradiction. I guess 11 or 12ত that chapter আছিল how to prove something in mathematics, if I am not wrong. একেবাৰে obviously boardতটো তাৰ পৰা question নাহে, but যদি maths in future follow কৰিব লগা হয়, basically সেই contradictionৰ বা এই যিখিনি contradiction প্ৰিন্সিপল অফ মেথমেটিকেল ইণ্ডাকশ্যন আৰু প্ৰুফ কৰাৰ যিখিনি আমাৰ ওচৰত ৱে আছে বা কাউণ্টাৰ এক্সাম্পল কেনেকে দিওঁ, কিয় দিওঁ, সেই কথাখিনি সেই চেপ্টাৰটো বৰ ধুনীয়াকে এক্সপ্লেইন কৰা আছিলে। গতিকে কাৰোবাৰ অকণমান কিবা অসুবিধা এতিয়াও আছে, এবাৰ ৰিকেপ কৰি ল'বা। মোৰ ভালদৰে মনত নাই বাৰু, 11ত আছিলে নে 12ত আছিলে, এবাৰ কিতাপখন চেক কৰি চালে পাই যাবা তোমালোকে। আৰু নেভাৰথলেছ, লেটছ প্ৰুভ দিছ, উই উইল প্ৰুভ দিছ বাই দ্য মেথড অফ কণ্ট্ৰাডিকশ্যন। ডেট মিনছ কণ্ট্ৰাডিকশ্যনক প্ৰুভ কৰিবলৈ আমি কি কৰিম? ছাপ'জ আমি supposition কৰিলো, suppose, or we can say let us assume on contrary that a is not equal to 0, that is a is strictly greater than 0, ঠিক আছে, but we get, let us assume on contrary that a is strictly greater than 0, then suppose, or then take epsilon is equal to a by 2, then consider a particular epsilon, ঠিক আছে, আমি এটা particular epsilon, আমি এটা particular positive number consider কৰি ললো যিয়ে আমাৰ এই supposition বা আমাৰ assumption টো contradict কৰে, ঠিক আছে। প্ৰথমতে আমি contrary আমি মানি ললো যে a 0 ৰ সমান নহয়, that means a 0 তকৈ ডাঙৰ। তেনেহলে a by 2 আমি এটা particular positive number পাই গলো for every epsilon greater than 0, right? আমি statementত কি পাইছো যে for every epsilon greater than 0। now আমি contrary আমি মানি ললো আৰু আমি এনেকুৱা এটা positive real number ললো such that আমাৰ এই যিটো given condition টো কি contradict কৰে, ঠিক আছে। so আমি যদি a by 2 মানি লওঁ, then we have 0 is less than a by 2 is less than a. This is why, since a is greater than 0, this implies a belongs to p. Also 1 by 2 obviously belongs to p. This implies a into 1 by 2 belongs to p. This implies a by 2 belongs to p. So a is obviously greater than 0, right? Or obviously kotha je a is greater than a by 2. If you want to prove this, I think you can prove this also, right? A keneko a by 2 ko dangor hoy, right? Because obviously 1 is greater than 1 by 2. What is 1 minus 1 by 2? 1 minus 1 by 2 is 1 by 2, right? 1 by 2 belongs to p. This implies 1 minus 1 by 2 belongs to p. This implies 1 is greater than 1 by 2, or this implies a into 1 minus 1 by 2 belongs to p. এটা পজিটিভ সংখ্যা আমাৰ ওচৰত আছে 1 minus 1 by 2 আৰু a, তেন্তে ইহঁতৰ মাল্টিপ্লিকেশ্যনটো p থাকিব, that means a minus a by 2 belongs to p. This implies a is greater than a by 2. So এই কথাখিনি লিখি দেখাব পাৰা, নম্বৰ হিচাপত কিমান নম্বৰ আহে সেইটো হিচাপত তোমালোকে এক্সপ্লেইন কৰি দিবা, বাট মই সাইডত এক্সপ্লেনেশ্যনটো কৰি দিলো, এবাৰ ভালকে লিখি ল'বা তোমালোকে নিজে। বাট obviously তাৰ পৰা আমি পাই যাম যে 0 is less than a by 2 is less than a, that is we get epsilon naught equal to a by 2 greater than 0 such that 0 is less than
epsilon not less than a. This আমি এনেকুৱা এটা পজিটিভ সংখ্যা পাই গলো যাতে যি 0 আৰু a ৰ মাজত আছে, বাট দিছ কন্ট্ৰাডিক্ট আৱাৰ গিভেন কণ্ডিশ্যন। আমাৰ গিভেন কণ্ডিশ্যনটোৱে কি কৈছে যে প্ৰত্যেকটো পজিটিভ সংখ্যা, প্ৰত্যেকটো পজিটিভ ৰিয়েল নাম্বাৰ এতকৈ ডাঙৰ। কিন্তু আমি যেতিয়া উল্টাকৈ আমি এজিউম কৰি ললো, কন্ট্ৰাৰী আমি এজিউম কৰি ললো, আমি দেখিলো যে আমি এনেকুৱা এটা সংখ্যা পাইছো, পজিটিভ সংখ্যা পাইছো যি এতকৈ সৰু। So this contradicts the given condition. আৰু contradiction কিয় arise হৈছে? Contradiction arises because of the wrong assumption that a is greater than 0. Thus, a is equal to 0 by property of trichotomy. Obviously, by given condition, a হয় 0 হব, নহয় a positive হব। Minus a to positive হবই নোৱাৰে, because প্ৰথম কণ্ডিশ্যনটো আমি গিভেন কণ্ডিশ্যনৰ পৰা কেনচেল হৈ গ'ল। আৰু কণ্ট্ৰাডিকশ্যনৰ পৰা আমি দেখাই দিলো যে a পজিটিভো হ'ব নোৱাৰে, বিকজ যদি a পজিটিভ হৈ যায়, ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0 হৈ যায়, তেনেহ'লে ইউ আমাক কণ্ট্ৰাডিকশ্যন কৰিব আমাৰ গিভেন কণ্ডিশ্যনটোক। থাচ বাই ট্ৰিকটমি আমাৰ ওচৰত তিনিটাই অপশ্যন আছিলে, আইডাৰ a পজিটিভ হ'ব, নহয় a 0 হ'ব, নহয় মাইনাছ a পজিটিভ হ'ব। গিভেন কণ্ডিশ্যনটোৰ পৰা আমি ডাইৰেক্ট গম পালো যে মাইনাছ a বিলংছ টু p টো হ'বই নোৱাৰে, তেনেহ'লে আমাৰ ওচৰত দুটা কেছ বাছিলে, আইডাৰ a ইকুৱেল টু 0 অৰ a strictly greater than 0. but যেতিয়া a strictly greater than 0 হয়, তেতিয়া আমাৰ কণ্ডিশ্যনটো এটা কণ্ট্ৰাডিকশ্যন দিয়ে, কণ্ট্ৰাডিকশ্যন এৰাইজ হয়। তাৰ অৰ্থটো হ'ল a strictly greater than 0 হ'ব নোৱাৰে, তেনেহ'লে আমাৰ ওচৰত এটাই অপশ্যন বাচি থাকিলে, সেয়া হৈছে a is equal to 0. সিন্স যিকোনো এটা ৰিয়েল নাম্বাৰে এই ট্ৰিকটমিৰ তিনিটা কণ্ডিশ্যনৰ ভিতৰত এটাটো ফ'ল' কৰিবই লাগিব, তিনিটা কেছৰ ভিতৰত, গতিকে যিটো কেছ বাছিলে সেই কেছটো অবভিয়াছলি ফ'ল' কৰিব। থাচ a is equal to 0. Hence proved. মই আশা কৰিছো এইটো তোমালোকৰ ক্লিয়াৰ হ'ল। যদি কিবা অসুবিধা হয় আমি নেক্সট ক্লাছত ডিছকাছ কৰি ল'ব পাৰিম, ৰাইট? So let's write the remaining two theorems. One is theorem and one is its corollary. মই এবাৰ থিয়ৰম কেইটা লিখি দিছো আৰু মই এবাৰ হিন্ট দি দিম অলপ প্ৰুফটো। মই আশা কৰিছো যদি ক্লাছটো ভালদৰে মই বুজাত সক্ষম হৈছো, ভালদৰে ডিছকাছ কৰাব যদি মই পাৰিছো, আৰু তোমালোকে যদি ভালদৰে এটেণ্ড কৰিছা, নিশ্চয় এইটো প্ৰুফ কৰাত ইমান অসুবিধা হ'ব নালাগে। ষ্টিল যদি কিবা অসুবিধা হয় মই নেক্সট ক্লাছত কৰিবলৈ ট্ৰাই কৰিম, ডিছকাছ এবাৰ কৰি দিম। ফাৰ্ষ্ট অফ অল লেটছ ৰাইট দ্য ষ্টেটমেণ্টছ। Theorem 2.1.10. If AB is greater than 0, then either A is greater than 0, B is greater than 0, or A is less than 0, B is less than 0. ঠিক আছে? যদি A, B শূন্যতকৈ ডাঙৰ হয়, অৰ্থাৎ A, B যদি পজিটিভ হয়, তেনেহ'লে তলৰ দুটা কণ্ডিশ্যনৰ ভিতৰত যিকোনো এটা হ'বই, আইডাৰ A আৰু B দুইটাই পজিটিভ হ'ব, নহয় A আৰু B দুইটাই নিগেটিভ হ'ব। ঠিক আছে? আৰু এইটো অবভিয়াছলি আমি বহুত সৰুৰ পৰাই ইউজ কৰি আহিছো, ৰাইট? বাট হাউ টু প্ৰুভ দিছ, এয়া হৈছে ৰিএনালাইচিছৰ পাৰ্ট। এণ্ড নেক্সট ইজ ইটছ corollary. Corollary কৈছে যে if AB is less than 0, then either number 1, A is greater than 0 and B is less than 0, or A is less than 0 and B is greater than 0. যদি দুটা সংখ্যাৰ মাল্টিপ্লিকেশ্যন শূন্যতকৈ সৰু হয়, তেনেহ'লে আইডাৰ এটা সংখ্যা পজিটিভ আৰু আনটো নিগেটিভ হ'ব, বা প্ৰথম সংখ্যাটো নিগেটিভ হয়, দ্বিতীয় সংখ্যাটো পজিটিভ হ'ব। ঠিক আছে? এয়াও আমি জানো। হাউ টু প্ৰুভ দিছ, মই হিন্ট হিচাপে ক'ম যে ইউজ property of trichotomy or law of trichotomy. Basically this is called trichotomy property. ঠিক আছে? লটো অলপ বেলেগ হয়, মই ডিছকাছ কৰিছিলো।
So basically use trichotomy property. আৰু কালি যেনেকে ডিসকাস কৰিছিলো আইডাৰ অৰৰ কাৰণে আমি বেসিক্যালি কি কৰো ঠিক আছে মনত আছে তো আমি কালি কি দেখাইছিলো আমি কালি দেখাব লগা হৈছিল যে আইডাৰ a is equal to 0 or b is equal to 0 আমি কি কৰিছিলো প্ৰথমে a not equal to 0 মানি লৈছিলো দেন আমি দেখাইছিলো যে b equal to 0 without loss of generality but ইয়াত বেসিক্যালি কি কৰিব লাগিব যে প্ৰথম কথা since ab পজিটিভ হয় right that means both of the number a আৰু b a and b both should be non-negative because otherwise if one of the number is 0 যদি এটা সংখ্যাও 0 হয় তেনেহলে কালি আমি এটা থিওৰাম কৰিছিলো যিকোনো এটা সংখ্যাৰ লগত 0 প্ৰুফ কৰিলে সি সদায় 0 আহে 0 মাল্টিপ্লাই কৰিলে সদায় 0 আহে ৰাইট a into 0 is always 0 so a আৰু b ৰ ভিতৰত যদি যিকোনো এটা সংখ্যাই 0 হৈ যায় তেনেহলে ab আমাৰ 0 আহিব but since ab is not 0 ab is strictly greater than 0 or তলৰ কেছত ab is strictly less than 0 that means a is not equal to 0 and b is not equal to 0 right now suppose since a not equal to 0 or b not equal to 0 তেনেহলে কি কেস হ'ব পাৰে a greater than 0 a less than 0 b greater than 0 b less than 0 right now যদি a greater than 0 হয় তেনেহলে 1 by a is also greater than 0 ঠিক আছে যদি a পজিটিভ নাম্বার হয় তেনেহলে 1 by a ও পজিটিভ হ'ব তেনেহলে use the fact that b can be written as 1 by a into ab or since both of them are positive it is also positive basically strictly sign use কৰাৰ পৰিৱৰ্তে পাৰিলে আমাৰ যেটো একদম order property basics belonging to p belongs to p সেই তেনেধৰণে লিখিবলৈ অলপ চেষ্টা কৰিবা so I think this is clear যদি a greater than 0 হয় first assume a greater than 0 then shows that b is greater than 0 using this or first assume that a is less than 0 তেনেহলে কি হ'ব 1 by a is less than 0 হ'ব আৰু ইয়াৰ পৰা দেখাই দিবা যে b is also less than 0 ঠিক আছে because এটা যদি পজিটিভ হয় আনটোৰ 1 by a is less than 0 that means minus 1 by a belongs to p আৰু এটা মাল্টিপ্লাই কৰি আমি দেখাই দিব পাৰিম যে minus b belongs to p this implies b is less than 0 so মই আশা কৰিছো কেনেকৈ প্ৰুফ কৰিব লাগে তোমালোকে অলপ হিন্ট পালা আৰু বেছি যদি হিন্ট লাগে বুকখন চাব পাৰা বা অকমান চেষ্টা কৰিবা নিজে পাৰিবা একো কঠিন নহয় আৰু একে ধৰণে corollary-টো প্ৰুফ কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে একেবাৰে অলমোস্ট সেম এৰ যিকেইটা পসিবল দুটা কেস বাকি থাকিব এটাৰ পৰা ষ্টাৰ্ট কৰিবা তাৰ পৰা বিৰ কেসটো অটোমেটিকলি ওলাই যাব আৰু দ্বিতীয় কেসটোৰ পৰা ষ্টাৰ্ট কৰিলেও বিৰ দ্বিতীয় কন্ডিশনটো ধুনীয়াকৈ ওলাই যাব সো দ্যাটস অল ফৰ টুডে আজি আমি কি কি পঢ়িলো বেসিক্যালি আজি আমি পঢ়িলো ষ্টাৰ্ট কৰিলো আমি কৰপৰা ওকে ফাৰ্স্ট আমি ডেফিনেশন 2.1.6 ষ্টাৰ্ট কৰিলো তাৰপৰা আমি মুভ কৰিলো থিওৰাম 2.1.7 প্ৰুফ কৰিলো ইয়াৰ তিনটা যিকেইটা স্টেটমেন্ট আছিলে দেন আমি থিওৰাম 2.1.8 ৰ তিনটা স্টেটমেন্ট প্ৰুফ কৰিলো ৰাইট দেন আমি লাষ্ট থিওৰাম 2.1.9 কৰিলো এটো একেবাৰে ইম্পৰ্টেন্ট ওয়ান অফ দা ইম্পৰ্টেন্ট ঠিক আছে থিওৰাম 2.1.9 ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট ইয়াৰ প্ৰুফটো একেবাৰে চাবা আৰু এটলিষ্ট স্টেটমেন্টটো মনত ৰাখিব ট্ৰাই কৰিবা খুবেই জৰুৰী এটো আগলৈও কামত আহিব বাকি গোটেইকেইটা ইম্পৰ্টেন্ট যদি এই চেপ্টাৰটোৰ পইণ্ট অফ ভিউৰ পৰা চাওঁ গোটেইখিনি ইম্পৰ্টেন্ট বাট এই যিটো থিওৰাম 2.1.9 ই আগলৈও বহুত কামত আহিব গতিকে ইয়াক স্পেচিয়েলি মনত ৰাখিবা আৰু দেন থিওৰাম 2.1.10 Corollary-2.1.11 মই হিন্ট দি দিলো এবাৰ প্ৰুফ কৰিবলৈ ট্ৰাই কৰিবা আৰু যদি কিবা অসুবিধা পোৱা কমেন্ট বক্সত লিখিবা আৰু যদি প্ৰুফ হৈ যায় ধুনীয়াকৈ either send us the solution in our Instagram ID to মই ডেসক্ৰিপশনত মেনশন কৰি দিছো আমাৰ ইনষ্টাগ্ৰাম একাউণ্টত গৈ সেন্ড কৰি দিবা বা কমেন্ট বক্সতো লিখি দিব পাৰিবা ঠিক আছে we will check and we will let you know ঠিক আছে নে নাই so with this let's end today's class next class লগ পাম তেতিয়ালৈকে bye bye thank you